যোৰহাটৰ তিতাবৰত ৰেলৰ খুন্দাত আহত হাতীৰ আৰ্তনাদে কঁপাইছে ৰাজ্যৰ পশুপ্ৰেমীৰ অন্তৰ। এখন নৈত ঘণ্টাৰ পিছত ঘণ্টা ধৰি যন্ত্ৰণাত ছটফটাই থাকে হাতীজনী। দেওবাৰে নিশা ৰেলৰ খুন্দাত চাৰিওখন ঠেঙতে আঘাত পাইছিল হাতীজনীয়ে। তিতাবৰৰ খৰিকটীয়া ৰেল ষ্টেচনৰ সমীপতে সংঘটিত হোৱা ঘটনাত ৰেলৰ খুন্দাত মৃত্যু হৈছিল পোৱালীসহ দুই হাতীৰ। গুৰুতৰভাৱে আঘাত পাইছিল মাইকী হাতীজনীয়ে। প্ৰায় এক কিলোমিটাৰ চুচৰি চুচৰি গৈছিল হাতীজনী। পথত বহুলোকে খাদ্যৰো যোগান ধৰিছিল হাতীজনীক। অৱশেষত হাতীজনী এখন নৈত বাগৰি পৰে আৰু তাৰ পিছত প্ৰায় 37 ঘণ্টাৰো অধিক সময় এইদৰেই নৈত ছটফটাই থাকে হাতীজনীয়ে। বন বিভাগৰ বিৰুদ্ধে ক্ষোভ স্থানীয় লোকৰ। সময়ত হাতীজনীক উদ্ধাৰৰ বাবে বন বিভাগে নিদিলে গুৰুত্ব। সোমবাৰে সামান্য ঔষধ দিয়েই দায়িত্ব সামৰিছিল বন বিভাগে। অৱশেষত মঙলবাৰেহে হাতী উদ্ধাৰৰ বাবে তৎপৰ হ'ল বন বিভাগ। ঘটনাস্থলীত উপস্থিত হ'ল বিধায়ক ৰূপজ্যোতি কৰ্মী, তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাৰো যাৱতীয় ব্যৱস্থা। হয়তো বন বিভাগে ভাবিছিল যে ট্ৰেংকুলাইজ দিয়াৰ পিছত অকণমান সুস্থ হ'ব আৰু ওপৰত উঠাৰ পিছত আৰু বাকী ট্ৰিটমেণ্ট দিব পৰা যাব, কিন্তু এইটো অলপ মই স্বীকাৰ কৰিম। চৌদিশে ট্ৰেইন লাইন আছে, এনে ঘটনা ভৱিষ্যতে ঘটিব পাৰে। সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয় নিশ্চয় এটা নতুনকৈ দায়িত্ব লৈছে। মুখ্যমন্ত্ৰী এবছৰ হৈছে তেখেতৰ। এই ঘটনাটোৰ পৰা আমি সকলোৱে শিক্ষা পাইছোঁ আৰু হয়তো ব্যক্তিগতভাৱে ময়ো শিক্ষা পাইছোঁ। হাতীজনীৰ এই মৰণকাটৰ চিৎকাৰৰ পিছতো কম সময়ৰ ভিতৰত হাতীজনীক উদ্ধাৰ কৰিব নোৱাৰাটো বন বিভাগৰ অন্যতম ব্যৰ্থতা হিচাপেই চিহ্নিত হৈছে। ঢাল নাই, তৰোৱাল নাই বন বিভাগৰ। বন বিভাগ যেন নিধিৰাম সৰ্দাৰ। বন্যপ্ৰাণী উদ্ধাৰৰ বাবে অত্যাধুনিক সা সৰঞ্জাম নাই বন বিভাগৰ হাতত। অৱশেষত যেনিবা বহু চেষ্টাৰ মূৰত হাতীজনীক উদ্ধাৰ কৰে বন বিভাগে। অৱশ্যে হাতীজনীৰ চিকিৎসাৰ বাবে বিভাগীয় কৰ্তৃপক্ষই কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। মৰিয়নীৰ পৰা জীৱন দত্ত আৰু তিতাবৰৰ পৰা দিগন্ত শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।